হেল্ল' গাইজ আজি হৈছে দ্বিতীয় দিন ছট পূজা আৰু কেনেদৰে আয়োজন কৰা হ'ব আপোনালোকক সকলোখিনি দেখাম ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই যাব আৰু এইফালে আমাৰ ভাইটি এতিয়া আমাক হেল্প কৰি আছে এইফালে নাৰিকল কাটি আছে খাস্তা বনাবৰ কাৰণে আৰু এইফালে আমাৰ সৰু বোৱাৰীয়ে ধুনীয়াকৈ আটা চটা সানি আছে আৰু এইফালে গুণগুণেও বনাই আছে আৰু আমাৰ মানে গুণগুণে ইমান বনাব ভাল পায় নহয় কাম কৰি যে তাই বহুত ভাল পায় আৰু এইফালে আমাৰ এইফালে বাইদেউ আৰু আমাৰ ন পোহাইত আহিছিলে আৰু ভণ্টি সকলোৱে মানে মিলি জুলি এয়া আমি প্ৰসাদ বনাইছোঁ আৰু এগ গোট মানে লগ হৈ মানে বনালে ইমান এটা ভাল লাগে নহয় কেতিয়া কামবোৰ পাৰ হৈ যায় মানে গমেই পোৱা নাযায় আৰু সোনকালে মানে কাম কামটো হৈ যায় আৰু এফালে দেখিছেনে বাৰু থালি ধুনীয়াকৈ আমি সজাই সজাই এতিয়া মানে থৈ দিছোঁ তাৰপিছতে এয়া এগ বতোৱা হৈছে আৰু মানে বহুত বনাবলৈ আছে আমি মানে এজনীয়ে বনাইছোঁ এজনীয়ে ভাগৰ লাগিছে আকৌ উঠিছে এনেকৈ মানে আমি সকলোৱে মানে মিলিজুলি বনাই আছোঁ তাৰপিছতে আমাক শুব দিছোঁ আৰু কি বুলি কয় সেইখিনি শেষ হ'ল শেষ হোৱাৰ পিছত আকৌ নতুনকৈ আকৌ সানিছোঁ এয়া দেউতাই আমাক হেল্প কৰি দিছে ধুনীয়াকৈ তাৰপিছতে এয়া আমি একদম বনাবলৈ লাগি গৈছোঁ আৰু আৰু বনাই বনাই যে নকাও ভাগৰ লাগি গৈছে নহয় কি ক'ম আৰু আৰু ফাইনেলি দেখিছেনে বাৰু এয়া আঢ়ৈটা বাজি গ'ল আৰু এইফালে আমাৰ প্ৰসাদ বনাই হৈ গ'ল দেখিছেনে বাৰু কিমানখিনি বনালোঁ আৰু এইখিনি মানে ঊনৈছ বিছ কেজিমান হ'ব আৰু এইখিনি ৰাতিপুৱা বনালোঁ আৰু এয়া দেখিছেনে বাৰু ইমানখিনি মানে এতিয়া বনালোঁ বনাই বনাই মানে একদম ভৰি হাত একদম বিষাই গ'লগৈ বহুত দেৰি বহিব লগা হ'ল যে তাৰপিছত এয়া গা পা ধুই মেলি এয়া আকৌ নদীৰ ঘাটলৈ যাবলৈ ওলাই লৈ পেলাই ভাইটি আৰু মানুহজনে আকৌ টুকুৰি লৈ পিনে গ'ল ন নদীৰ ঘাটলৈ তাৰপিছত আকৌ মাক গুণগুণৰ হাতেৰে এতিয়া যাব আৰু আমি সকলোৱে যাম আৰু এইফালে গুণগুণো মানে ওলাই ল'লে নদীৰ ঘাটত যাবৰ কাৰণে এইফালে নিশ্চয় ওলাইছে গুণগুণক অলপ ষ্টাইল কৰি দিছে আৰু দুইজনীয়ে তাইও মানে ওলাই ৰেডি হৈ গ'ল তাৰপিছত আকৌ আমাৰ এয়া ভতিজাটোৱে আমাৰ মাক লৈ গৈছে বাইকত ধুনীয়াকৈ আৰু এজন এজনকৈ মানে এনেকৈ আমি গৈ আছোঁ তাৰপিছত টুকুৰি থৈ আহি পিনে মানুহজন আকৌ আমাক নিবলৈ আহিলে আৰু আমি আহিলোঁ এয়া নদীৰ কিনাৰ পাই গ'লোহি আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আগলৈকে চাই যাওক কেনেদৰে আমাৰ ইয়াত পূজা হ'ব আকৌ আৰু এয়া মই মা ওচৰ পাই গ'লোহি আৰু মায়ে এয়া নিয়ম নীতি কৰি আছে আৰু এতিয়া মানে নৌকা ঠাণ্ডা লাগিছে নহয় দিনত সিমান ঠাণ্ডা নালাগিলে আৰু এয়া ৰাতি মানে নৌকা ঠাণ্ডা পেলাইছে আর নদী কাষত যে এই কারণে মানে ঠান্ডা তো পেলাইছে আর দেখেছে না বারো রাতির দৃশ্য এয়া ইমান লাগিছে আর বহুত মানুষ আহিছে আর আগলে সেইবিল লাইটিংবাস চাইছে যে তাতো মানে পতাকা পতাকা হয়েছে পূজা তাত মানে বেশি মানুষ হয়েছে বহু মানে মানুহে তাত পূজা করেছে আর আমার ইয়াত মানে নদীটো অলপ দ হয়ে যায় অলপ কমে আছে আৰু আগলে মানে বহুত আছে তাৰপিছতে মই ধুনীয়াকৈ চাকি তাকি জ্বলাই ললোঁ আর পাছত মানে আর মানুহ ভিৰ হব যে এইটার কাৰণে অকণমান মানে কম থাকোঁতে মানে মই ধুন চাকি তাকি চাকি জ্বলাই ল'লোঁ আৰু তাৰপিছত এয়া আমাৰ গুণগুণে আকৌ কাৰ্টুনত তাই মানে এটা চাকি বহুতেই এনেকৈ জ্বলাইছে যে তাইও মানে চাই পিনে মানে জ্বলাবলৈ মন গ'ল আৰু ওচৰতে মানে এয়া কাৰ্টুন আছিলে এখন বিচাৰি পিনে তাই আকৌ একদম ধুনীয়াকৈ চাকি গছ মানে নদীত উটাই দিছে আৰু আমাৰ ল'ৰাজন তাই যি বিচাৰিছে যে সকলোৱে আৰু পায় আৰু তাৰপিছত আমাৰ পূজা চাকি টাকি জ্বলাই হৈ গ'ল আৰু এয়া তাৰপিছত ৰাতি ৰাতিপুৱা হৈ গ'ল আৰু সূৰ্যইও মানে সূৰ্য দেৱতা ওলালে আৰু এইফালে আকৌ সূৰ্যদেৱা তাক পূজা কৰি আছে এইফালে ধুনীয়াকৈ মাইকী কি মানে নিয়ম নীতি কৰিব লগা আছে কৰি আছে আৰু এইফালে আমাৰ গুণগুণে অৰগ ঢালি আছে আৰু সেনেকৈ মানে এইবাৰ আমাৰ গুণগুণে ফাৰ্ষ্ট মানে অৰগ ঢালিছে আগতে আমাৰ ভতিজাকীতাহে ঢালে আৰু ভতিজ চাকেইটাই মানে নাহিলে আৰু এইফালে আমাৰ আজি এবাৰ মানে গুণগুণে অৰগ ঢালিছে আৰু যে আমাৰ মায়ে ইমান কষ্ট কৰি পূজা পাঠ কৰিছে নহয় সকলোৱে যাম আমাৰ মনোকামনা পূৰ্বক আৰু সকলো গোটেই ল'ৰা ছোৱালীকেইটাই মানে ভালে গোফালে থাকক আৰু তাৰে মানে মই কামনা কৰিছোঁ তাৰপিছত আকৌ এটা টুকুৰি আহি পেলাই আকৌ মায়ে মাক মানে ধৰি দিব লগা হৈছে মা মানে ভোকত আছে ন সেইটো কাৰণে মানে আমাৰ ডাঙৰ বাইদেউ ধৰি দিছে এইফালে বাইদেউ একদম ধৰি দিছে আৰু তাৰপিছত সূৰ্য দেৱতাকে আমিও মানে ধূপ ধূপ ধূনা দেখাইছোঁ যাতে আমাক সকলোৱে মনৰ কামনা পূৰ কৰে আৰু তাৰপিছতে আমাৰ আমি হৈ গ'ল আৰু আমাৰ গুণগুণে আৰু বাপেকো এয়া সূৰ্য দেৱতাক ধূপ কাঠি দেখাইছে আৰু সেৱা কৰিছে যাতে সকলোৱে মানে মনোকামনা পূৰ হওক আৰু তাৰপিছত আমাৰ পূজা পাঠ কৰি হৈ গ'ল আৰু এইফালে শেষত মানে আৰু এটা এয়া নিয়ম কৰিব লাগে মায়ে আৰু ডাঙৰ বাইদেউ কৰি আছে তাৰপিছতে এয়া আকৌ ফুট লগাব লাগে এইফালে মানে মায়ে আকৌ আমাক গোটেইকেইজনীকে ফুট লগাইছে আৰু আমি সকলোৱে সকলোৱে মানে লগাই আছোঁ এইফালে আমাৰ মাকো লগাই দিছে আৰু এয়া মানে নিয়মেই হয় সকলোকে মানে লগাব লাগে এইফালে আমাৰ সৰু ভৰিক আৰু এইফালে আমাৰ সৰু বোৱাৰীকো মায়ে ধুনীয়াকৈ ফুট লগাই দিলে তাৰপিছত আৰু এইফালে আমাৰ বাইদেউক লগাই দিলে আৰু এইফালে আমাৰ নবৌক লগাই দিলে মায়ে সকলোকে মানে লগাই দিলে আৰু তাৰপিছত এয়া মোৰ বাৰী মোকো মানে একদম নাকৰ পৰা একদম মাথা লৈকে লগাই দিলে আৰু ইমান ধুনীয়া লাগিছে নহয় এই ফটো লগাই বহুত ভাল লাগে আৰু এইফালে আমাৰ মানুহজনে এই বাইদেউৰ ঘৰতে কাম কৰি আছে বৌহঁতৰ ঘৰত এইবোৰ মানে চাকি তাকি জ্বলালেহি আৰু এইফালে বৌ মানে আমাৰ লগতে মানে ধুনীয়াকৈ চাকি তাকি জ্বলালে আৰু এইফালে ফুট জুটো লগাই দিলে তাৰপিছত আমাৰ মানে পূজা পাঠ কৰি হৈ গ'ল আৰু এইফালে আমি সকলোৱে এতিয়া মিলি পিনে চাহ খাইছোঁ আৰু আমি মানে ঘৰৰ পৰা চাহ বনাই আনিছিলোঁ আৰু এইফালে আমি নদীৰ ঘাটত চাহ খাইছোঁ আৰু সকলো গুচি গ'ল লাষ্ট টাইমত আমি আছোঁ এইফালে আকৌ আমাৰ ভাইটিয়ে টুকুৰি লৈ এতিয়া আকৌ ঘৰলৈ গৈছে আৰু আধা ৰাস্তালৈকে যাব আধা গাড়ী আহিব আৰু এইফালে আমি সকলোৱে এতিয়া খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ আৰু আজি মোৰ ভিডিঅ'টো ইমানেই আছিলে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ বা